মৰ্ম ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি অনুশীলনী টু পইণ্ট ওৱানত থকা এক নম্বৰ প্ৰশ্নসমূহৰ সমাধান কৰিম এক নম্বৰ প্ৰশ্ন দিছে তলত দিয়া সমীকৰণবোৰ সমাধান কৰা প্ৰথমে আমি বুজিব লাগিব যে সমীকৰণৰ সমাধান কিদৰে কৰে সমীকৰণ এটাৰ সমাধান কৰিব হ'লে কিছু অংশ জানিবলগীয়া আছে সেই অংশবোৰ তোমালোকে বুজি লোৱা প্ৰথমে চাবা ইয়াত আমাক এক ওৱানৰ ওৱান নম্বৰ কুৱেশ্যন দিছে ফ'ৰ এক্স প্লাছ ফাইভ ইকুৱেল দিছে টুৱেণ্টি ওৱান ইয়াত চাবা সমীকৰণ এটাৰ সমাধান কৰিব দিলে আমি ইয়াত চলক প্ৰথমে নিৰ্ণয় কৰিম চলক কি আছে আমাৰ ইয়াত এক্স আমি এই এক্সৰ মানহে নিৰ্ণয় কৰিম এক্সৰ মান নিৰ্ণয় কৰোঁতে প্ৰথমে মনত ৰাখিবা এই ইকুৱেলৰ আমি সু দুটা পক্ষ ইয়াত আছে ইকুৱেলৰ এটা হ'ল সুপক্ষ আনটো হ'ল বাওঁপক্ষ ইয়াক কোৱা হয় ৰাইট হেণ্ড চাইড আৰু ইয়াক কোৱা হয় লেফ্ট হেণ্ড চাইড এই অংশটো কোৱা হয় লেফ্ট হেণ্ড চাইড এতিয়া চাবা এই লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড ছাইডৰ মাজত যিকোনো প্ৰশ্ন এটা সমাধান কৰোঁতে আমি জানিবলগীয়া অংশ হ'ল যদি আমি প্লাছত থকা অংশ বাওঁ পক্ষৰ পৰা সু সুপক্ষলৈ নিওঁ তেতিয়া কি হ'ব প্লাছটো মাইনাছ হৈ যাব মাইনাছটো প্লাছ হৈ যাব আৰু মাল্টিপ্লাইটো কি হৈ যাব ডিভাইড আৰু ডিভাইডটো কি হৈ যাব মাল্টিপ্লাই কুৱেশ্যন নম্বৰ ওৱানৰ চলিউচন চাবা আমি ইয়াৰ পৰা এক্সৰ এক্স চলকৰ মান নিৰ্ণয় কৰিম তেন্তে প্ৰথমে আমি ফ'ৰ এক্সক ৰাখোঁ বাওঁ পক্ষত এতিয়া ইকুৱেল দি পেলাই এই টুৱেণ্টি ওৱান টুৱেণ্টি ওৱানৰ ঠাইতে লিখোঁ এই প্লাছ ফাইভক পঠিয়াই দিওঁ প্লাছ ফাইভক পঠিয়ালে কি হ'ব প্লাছ ফাইভটো মাইনাছ ফাইভ হৈ যাব ইমপ্লাইচ ফ'ৰ এক্স ইকুৱেল আমি টুৱেণ্টি ওৱানৰ পৰা ফাইভ গ'লে হ'ব ছিক্সটিন ইয়াত চাবা এই ফ'ৰ আৰু এক্স পূৰণত আছে পূৰণটো ফালৰ পৰা সোঁফালে গ'লে কি হ'ব শৰণ তেন্তে আমি ইয়াত এক্স ৰাখোঁ এই ছিক্সটিনৰ তলত আহিব এই ফ'ৰটো কাৰণ ফ'ৰ আছিলে ইয়াত পুৰণত এক্সৰ লগত লাহে কি হ'ব শৰণত এতিয়া ফ'ৰ দি পেলাই ছিক্সটিনক যাব চাৰিবাৰ চাৰি চাৰিগুণ ষোল্ল আমি চাৰিবাৰ কাটিব পাৰোঁ কিমান পালোঁ চাৰি এইটো হ'ল কি ইয়াৰ চলিউচন কুৱেশ্যন নম্বৰ টু দিছে ছেভেনটিন ৱাই মাইনাছ থ্ৰী ইকুৱেল ফ'ৰ্টি এইট ইয়াত চলক দিছে হ'ল ৱাই তেন্তে প্ৰথমে আমি চলকক ৰাখোঁ ইয়াত ছেভেনটিন ৱাই ৰাখিলোঁ ইয়াত মাইনাছৰ থ্ৰীক পঠিয়াই দিয়া বাওঁফালৰ পৰা সোঁফালে পঠালে মাইনাছ থ্ৰী প্লাছৰ থ্ৰী হ'ব ইকুৱেল দিবা ফৰ্টি এইট এই মাইনাছৰ থ্ৰী বাওঁফালৰ পৰা সোঁফালে গ'লে হ'ব প্লাছৰ থ্ৰী ইয়াত আমি পালোঁ ছেভেন্টিন ৱাই ছেভেনটিন ৱাইৰে ৰখা আঠচল্লিছৰ লগত তিনি যোগ কৰিলে আমি পাম একাৱন্ন ফিফটি ওৱান এতিয়া এই ছেভেণ্টিন আৰু ৱাই পুৰণত আছিলে ইয়াত ৱাই ৰাখিলোঁ পুৰণটো গ'লে এই ছেভেনটিন পুৰণত থকাৰ বাবে বাওঁফালৰ পৰা সোঁফালে গ'লে একাউণ্টৰ তলত হ'ব ছেভেণ্টিন টু ইয়াক খৰণ বুজায় এতিয়া ৱাই ইকুৱেল টু সোতৰ দি পেলাই একাৱন্নক যাব সোতৰ তিনি গুণ হয় একাৱন্ন সাত তিনি গুণ একৈছৰ এক হাতত কিমান আছে দুই তিনি একগুণ তিনি দুই হ'ল কিমান পাঁচ একাৱন্ন সোতৰ দি পেলাই একাউন্নক যাব তিনিবাৰ তেন্তে ৱাইৰ মান আমি কিমান পাম থ্ৰী এইটোৱে হ'ল ইয়াৰ চলিউচন কাটিও দিব পাৰা কুৱেশ্যন নম্বৰ থ্ৰী দিছে মাইনাছ এইট প্লাছ টু এক্স ইকুৱেল মাইছ ফ'ৰ ইয়াত চাবা এই চলকযুক্ত পদটো আছে টু এক্স তেন্তে প্ৰথমে আমি টু এক্সক ৰাখিম মাইনাছ এটক পঠিয়াই দিম মাইনাছ টু মাইনাছ এইট বাওফালৰ পৰা সুফালে গ'লে হ'ব প্লাছৰ এতিয়া টু এক্সক আমি ৰাখোঁ মাইনাছ ফ'ৰ মাইনাছ ফ'ৰে ৰাখিবা এই মাইনাছ এটক পঠিয়াই দিওঁ মাইনাছ এইট হৈ যাব প্লাছৰ এইট ইমপ্লাইচ টু এক্স ইকুৱেল ইয়াত প্লাছে মাইনাছে হ'ব মাইনাছ আঠৰ পৰা চাৰি গ'লে হ'ব চাৰি মনত ৰাখিবা আঠ ডাঙৰ আঠৰ আগফালে চাইন কি আছে প্লাছৰ তেন্তে ইয়াত প্লাছ হ'ব প্লাছ নিদিলেও হ'ব ইমপ্লাইচ ইয়াত টুৰ লগত এক্স পূৰণত আছে এক্স ইকুৱেলটো আমি লিখিব পাৰোঁ ফ'ৰ বাই টু এক্স ইকুৱেলটো হ'ব দুই দুই গুণ চাৰি এক্সৰ মান কিমান পালোঁ আমি টু এইটো হ'ল ইয়াৰ চলিউচন কুৱেশ্যন নম্বৰ ফ'ৰত দিছে ছিক্স এক্স বাই ছেভেন ইকুৱেল ফৰ্টি টু ইয়াক আমি ব্ৰজগুণন পদ্ধতিৰে সমাধান কৰিম বজ্ৰগুণন পদ্ধতি হয় ধৰা এই ছিক্স এফক এ বুলি ধৰিলো ইয়াক আমি বি বুলি ধৰিলো এই ফৰ্টি টুক আমি এ বি ইয়াক ধৰিলো চি আৰু তাৰ তলত ধৰিলো কি ডি ডি মানে হ'ল যিকোনো সংখ্যা থাকে তাৰ তলত এটা ওৱান থাকে এতিয়া চাবা এই ক্ষেত্ৰত হয় কি এই এৰ লগত ডিৰ পূৰণ হয় ইকুৱেল এই বিৰ লগত চিৰ পূৰণ হয় ইয়াক কোৱা হয় বজ্ৰগুণ পদ্ধতি তেন্তে আমি প্ৰথমে ছিক্স এক্সক ওৱান দি প্লাই পূৰণ কৰিম ছিক্স এক্স পূৰণ হ'ব ওৱানৰ লগত আকৌ বি ইন টু চি হয় বি কিমান আছিলে আমাৰ ছেভেন ছেভেন দি প্লাই পূৰণ হ'ব ফৰ্টি টু এতিয়া চাবা ছিক্স এক্সক ওৱানৰ লগত পূৰণ কৰিলে ছিক্স এক্সেই পাম আৰু চেভেন দি প্লাই ফ'ৰ্টি টু যি আছে ছেভেন ইন টু ফৰ্টি টুৱেই ৰাখা এতিয়া আমি এই চলকৰ মাৰ নিৰ্ণয় কৰিম এক্সৰ এক্স টু ৰাখোঁ এই ছিক্স আছিলে পুৰণত পুৰণটো কি হৈ যাব শৰণ হৰণ কৰিব ছেভেন ইন টু ফৰ্টি টু ছেভেন ইন্টু ফৰ্টি টু হৰণ কৰিব কোনে ছিক্সে ছয় দি পেলাই বিয়াল্লিছক কাটিব পাৰোঁ ছয় এগুণ ছয় ছয় সাত গুণ বিয়াল্লিছ এইবাৰ গ'ল সাত বাৰ ইয়াত বাচিব এক্স ইকুৱেল টু ছেভেন মাল্টিপ্লাই ছেভেন নিয়াৰ ফ'ৰ এক্স ইকুৱেল টু ছেভেন ছেভেন যে হ'ব ফৰ্টি নাইন এইটোৱে হ'ল কি ইয়াৰ চলিউচন মন ৰাখিবা এই পদ্ধতিটো কোৱা হয় বজ্ৰগণন পদ্ধতি কুৱেশ্যন নম্বৰ ফাইভত দিছে ছিক্স ৱাই বাই ইলেভেন ইকুৱেল ফিফটি ফ'ৰ বাই নাইণ্টি নাইন ইয়াতো আমি বজ্ৰগণন পদ্ধতিৰ দ্বাৰা সমাধান কৰিম বজ্ৰগণন পদ্ধতিত মনত ৰাখিবা এই ছিক্স ৱাই দি পেলাই প্ৰথমে নাইণ্টি নাইনক মাল্টিপ্লাই কৰিম ছিক্স ৱাই মাল্টিপ্লাই নাইণ্টি নাইন ইকুৱেল চি বি ইন্টু চি বি কিমান আছে আমাৰ ইলেভেন ইণ্টু চি কৰিবা চি হ'ল ফিফটি ফ'ৰ চাবা ইয়াত চলক আছে ছিক্স ৱাই তেন্তে প্ৰথমে আমি ৱাইক ৰাখোঁ নাইনক পঠিয়াই দিওঁ নাইণ্টি নাইন আছিলে ইয়াত পূৰণত এইফালে গ'লে কি হ'ব শৰণ এই ইলেভেন ইণ্টু ফিফটি ফ'ৰ যেনে আছে তেনেকৈয়ে ৰাখিবা তলত আহিব কিমান আমাৰ নাইণ্টি নাইন এটা কাৰণ নাইণ্টি নাইন পুৰণত আছে এইফালে আহিলে কি শৰণ হৰণ কৰিব কাক ইলেভেন ইন্টু ফিফটি ফ'ৰক এতিয়া ইমপ্লাইচ ৱাই ইকুৱেল কৰিবা চাবা আৰু কিহত আছিলে পুৰণত আছিলে পুৰণত গ'লে শৰণ কৰিব কাক ইলেভেন ইনটু ফিফটি ফ'ৰক এতিয়া আমি এঘাৰ দি প্লাই এঘাৰ দি প্লাই ইন নিৰান্নবৈ কাটিব পাৰো নাইনক কাটিব পাৰো ন বাৰ এঘাৰ নগুন কিমান হ'ল নিৰান্নব্বৈ এতিয়া নয় দি পেলাই ইয়াক কাটি দিয়া ন ছয় গুণ হ'ল চৌন্ন আকৌ ছয় দি পেলাই ছয় কাটা এবাৰ এইবাৰ এবাৰ গ'ল প্লাইচ ৱাই ইকুৱেল টু আমি কিমান পালো ইয়াত থাকিল কিমান এটা ওৱান এই ওৱানে হল কি ইয়াৰ চলিউচন কটাবিটো মই আকৌ বুজাই দি আছো এঘাৰ দি পেলাই নিৰান্নব্বৈ গ'ল নবাৰ ন দি প্লাই চৌন্ন গ'ল ছবাৰ ছয় দি পেলাই ছয় গ'ল এবাৰ এইটোৱে হ'ল ইয়াৰ চলিউচন কুৱেশ্যন নম্বাৰ ছিক্সত দিছে থ্ৰী এক্স ইকুৱেল ওৱান এইট্টি প্লাছ ছিক্স এক্স ইয়াত চাব চলক কি আছে এক্স চলকযুক্ত হয়নে ইয়াত থ্ৰী এক্স আছে ইয়াত ছিক্স এক্স আছে এতিয়া আমি কি কৰিম এই চলক দুটাক একলগ কৰি লওঁ প্ৰথমে ইয়াত থ্ৰী এক্স আছে থ্ৰী এক্সেই ৰাখা এই ছিক্স এক্সক প্লাছৰ ছিক্স এক্সক যদি আমি সোঁফালৰ পৰা বাফ ফালে লৈ আহোঁ তেন্তে হৈ যাব মাইনাছৰ ছিক্স এক্স ইকুৱেল এই ওৱান এইট্টি ওৱান এইট্টিৰ ঠাইতে থাকিব ইয়াত চাবা প্লাছে মাইনাছে হ'ব মাইনাছ ছটা এক্সৰ পৰা তিনিটা এক্স গ'ল থাকিল তিনিটা এক্স কিন্তু চাবা ই ছয় ডাঙৰ তাৰ আগফালে কি আছে মাইনাছৰ চাইন এই মাইনাছটো কি হ'ব ইয়াত বহিব ইকুৱেল হ'ল ওৱান এইট জিৰ' এতিয়া আমি এই এক্সলকৰ মান নিৰ্ণয় কৰিম তেন্তে এক্স ৰাখিবা এই মাইনাছ থ্ৰী কি আছিলে এক্সৰ লগত পুৰণত আছিলে ইয়াক বাওঁফালৰ পৰা সুফালে পঠালে কি হ'ব শৰণ হৈ যাব শৰণ কৰিব কাক ওৱান এইটিক মাইনাছ থ্ৰী মাইনাছ থ্ৰীয়ে আহিব এতিয়া আমি এই এক্স ইকুৱেলটো পাম এই থ্ৰী দি প্লাই আমি ওৱান এইটিক হৰণ কৰি দিওঁ থ্ৰী দি প্লাই ওৱান এইটিক হৰণ কৰি দিয়া তিনি ছয় গুণ হ'ল ওঠৰ নামিল শূন্য তিনি শূন্য গুণ শূন্য কিমান পালোঁ আমি ষাঠি এক্সৰ মান হ'ব ষাঠি মনত ৰাখিবা ইয়াত মাইনাছ আছে ইয়াত হ'ব মাইনাছৰ ছিক্সটি সেইটো হ'ল ইয়াৰ চলিউচন কুৱেশ্যন নম্বাৰ ছেভেনত দিছে টু এক্স প্লাছ থ্ৰী ইকুৱেল এক্স প্লাছ ফ'ৰ প্ৰথমে আমি এই চলক দুটাক এক লগ কৰিলোঁ এই টু এক্সৰ লগত এই এক্সক লৈ আহা এই এক্স সুফালৰ পৰা বাওঁফালে গ'লে প্লাছত আছিলে মাইনাছৰ হৈ যাব এক্স আৰু থাকিল কি এই ফ'ৰ আৰু এই প্লাছৰ থ্ৰীক বাওঁফালৰ পৰা সুফালে পঠাই দিওঁ কি হ'ব মাইনাছৰ থ্ৰী ইয়াত চাবা দুটা এক্সৰ পৰা এটা এক্স গ'ল থাকিল কেইটা এক্স এটা এক্স আর চারির থাকব কি এইটাই হল ইয়ার সলিউশন কুয়েশন নাম্বার নাইন দিছে ফাইভ হলিনু দিছে পি মাইনাস থ্রি ইকল থ্রি হোলিন টু দিছে পি প্লাশ টু চাবা এই প্রশ্নটুক সমাধান করোতে মন দেখা এই ব্রেকেট থাকার অংশটো এই ফাইভে পূরণ হব প্রথমে ফাইভ দি পেলায় পি কেবার পূরণ করম ফাইভ দি পেলায় আমি থ্রী কেবার পূরণ করিম একদম থ্রি দি পেল পি পূরণ করি আকৌ থ্ৰী ডি প্লাই টুক পূৰণ কৰিম চাব ফাইভ ডি প্লাই পিক পূৰণ কৰিলে হ'ব ফাইভ পি প্লাছে মাইনাছে হ'ব মাইনাছ ফাইভ ডি প্লাই থ্ৰী পূৰণ কৰিলে হ'ব ফিফটিন ইম প্লাইচ ডি পেপাহৰিবা ইকুৱেল থ্ৰী ডি প্লাই পিক পূৰণ কৰিলে হ'ব থ্ৰী পি থ্ৰী ডি প্লাই টুক পূৰণ কৰিলে হ'ব প্লাছৰ ছিক্স কাৰণ ইয়াতো প্লাছ আছে ইয়াতো প্লাছ আছে তিনি দুই গুণ হ'ল ছয় এতিয়া এই চলক দুটাক এক লগ কৰিলোঁ ফাইভ পি ইয়াত আছে ফাইভ পিয়ে ৰাখা ইয়াত থ্ৰী পি আছে কিহত প্লাছত প্লাছটো সুফালৰ পৰা বাওঁফালে গ'লে কি হৈ যাব মাইনাছৰ থ্ৰী পি আৰু প্লাছ ছিক্স আছে ছিক্স টু ছিক্সেই ৰাখা ই মাইনাছৰ ফিফটিনক পঠিয়াই দিওঁ মাইনাছ ফিফটিন বাওফালৰ পৰা সোঁফালে গ'লে কি হ'ব প্লাছৰ ফিফটিন ইয়াত চাবা পাঁচটা পিৰ পৰা তিনিটা পি গ'ল থাকিল দুটা পি ইকুৱেল ছয়ে পোন্ধৰ হ'ব কিমান যোগ কৰিলে একৈশ ইয়াত আমি পি ৰাখো টু আৰু পি পুৰণত আছিলে পি ৰাখিলে হ'ব কি টুটো পুৰণ আছিলে গ'লে কি হৈ যাব শৰণ টুৱেণ্টি ওৱানক হৰণ কৰিবহে দুইৰে দুই দি পেলাই একৈশক কাটিব নোৱাৰি এইটোৱে হ'ল ইয়াৰ চলিউচন ছাত্ৰ ছাত্ৰীসকল কুৱেশ্যন নম্বৰ নাইন আমি আগতীয়াকৈ কৰিলোঁ এইট নকৰাকৈ এইট এতিয়া মই কৰি দি আছো তোমালোকে এইটটো চাবা ইয়াত চাবা প্ৰশ্নটো দিছে এইটত টু মাইনাছৰ ফাইভ এক্স ইকুৱেল থ্ৰী এক্স মাইনাছৰ নাইন প্ৰথমে আমি এই চলক দুটাক এক লগ কৰিলোঁ ইয়াত চলক আছে হ'ল মাইনাছৰ ফাইভ এক্স আমি টুক পঠাই দিম এই থ্ৰী এক্সক লৈ অহা এই থ্ৰী এক্স আছিলে প্লাছত এইফালে আহিব কি মাইনাছৰ হ'ব থ্ৰী এক্স ইকুৱেল দিলোঁ ইয়াত থাকিল কি মাইনাছৰ নাইন এই টু কেতিয়া পঠিয়াই দিম টু কিহত আছে প্লাছত ফালৰ পৰা সুফালে গ'লে হ'ব কি মাইনাছৰ টু এতিয়া চাবা ই মাইনাছে মাইনাছে হয় প্লাছ মাইনাছে মাইনাছে প্লাছ কৰি দিয়া পাঁচটা এক্স আৰু তিনিটা এক্স হ'ব আঠটা এক্স মাইনাছৰ চাইন ডাঙৰ ইয়াত দিবা কি মাইনাছ একেদৰে ইয়াতো মাইনাছে মাইনাছে প্লাছ কৰি দিয়া ন আৰু দুই যোগ কৰিলে হ'ব এঘাৰ মাইনাছৰ ন ডাঙৰ ইয়াৰ আগফালে কি চাইন আছে মাইনাছ ইয়াতো হ'ব কি মাইনাছ এতিয়া আমি এই এক্সৰ মান এক্সকৰ মান নিৰ্ণয় কৰিম ইয়াত এক্স ৰাখিম এই মাইনাছৰ এইট হৈ যাব কি চাবা ইয়াত পূৰণত আছিলে এইফালে গ'লে শৰণ হ'ব শৰণ কৰিব মাইনাছৰ ইলেভেনক মাইনাছ এইটটো ক'ত আহিব তলত এই মাইনাছ দি পেলাই মাইনাছক কাটি দিলোঁ থাকি যাব কি এক্স ইকুৱেল টু এইট দি পেলাই ইলেভেনক কাটা কাটি কৰিব নোৱাৰি তেন্তে থাকিব এক্স ইকুৱেল টু ইলেভেন বাই এইট সেইটোৱে হ'ল ইয়াৰ চলিউচন কুৱেশ্যন নম্বৰ টেনত দিছে থ্ৰী বাই ফ'ৰ ৱাই ইকুৱেল মাইনাছ নাইন এই মাইনাছ নাইনৰ তলত এটা কি আছে ওৱান এটা আছে ধৰি লওক এতিয়া চাবা ইয়াক আমি এ ইয়াত আমি ক্ৰছ মাল্টিপ্লাই কৰিম ক্ৰছ মাল্টিপ্লাইটো আমি জানিছিলোঁৱেই ক্ৰছ মাল্টিপ্লাই এ বাই বি ইকুৱেল যদি চি বাই ডি হয় তেন্তে প্ৰথমে আমি পূৰণ কৰিম এ ইন টু ডি আৰু হ'ব বি ইন টু চি ইয়াত এতিয়া এ হ'ল থ্ৰী থ্ৰী ডি প্লাই ওৱানক পূৰণ কৰি দিওঁ থ্ৰী ইন টু ওৱান

মাইনাছ থাৰ্টি ছিক্স পঠিয়াই দিম মাইনাছ থাৰ্টি ছিক্স পুৰণত আছিলে তেন্তে থ্ৰী বাই কি হৈ যাব মাইনাছৰ থাৰ্টি ছিক্স হ'ব ইকুৱেল টু কি হ'ব ৱাই কাৰণ ইয়াত আছে পূৰণ এইফালে গ'লে শৰণ শৰণ কৰিব কাক তিনিক ইয়াক আমি তিনি দি পেলাই কাটি দিওঁ তিনি এক গুণ তিনি আৰু তিনি বাৰ গুণ হ'ল ছয়ত্ৰিছ ইয়াত আমি পাম মাইনাছ ওৱান বাই টুৱেলভ ইকুৱেল ৱাই ডেয়াৰ ফ'ৰ ৱাই ইকুৱেল আমি লিখিব পাৰোঁ মাইনাছ ওৱান বাই টুৱেল্ভ লিখিব পাৰোঁ

আৰু ওনৰ পোন্ধৰ পোন্ধৰ হ'ব পোন্ধৰ আৰু একৰ লহাগু কিমান পালো আমি পোন্ধৰ পোন্ধৰ দি পেলাই পোন্ধৰক যাব মই দেখি পোন্ধৰ দি পেলাই পোন্ধৰ গুণ পোন্ধৰ তেন্তে ইয়াত হ'ব এক এটা পূৰণ হব ই সাতৰ লগত মাইনাছ দিবা ই এক দি পেলাই পোন্ধৰ এক পোন্ধৰ গুণ পোন্ধৰ ইয়াত হব পোন্ধৰ পূৰণ হ'ব কাৰ লগত এই ওপৰৰ একটোৰ লগত এতিয়া আমি কৰিম এই ফ'ৰ এক্স বাই ফাইভ ফ'ৰ এক্স বাই ফাইভেই ৰাখিম সাত এক গুণ পালোঁ সাত বিয়োগ পোন্ধৰ এক গুণ হ'ল পোন্ধৰ তলত কিমান আছে আমাৰ পোন্ধৰ এতিয়া চাবা এই ফ'ৰ এক্স বাই ফাইভ ফ'ৰ এক্স বাই ফাইভেই ৰাখা এই ছেভেনৰ ফিফটিনৰ পৰা ছেভেন প্লাছে মাইনাছে মাইনাছ কৰি দিয়া পোন্ধৰৰ পৰা সাত গ'লে হ'ব আঠ মাইনাছৰ এইট তলত হ'ব কিমান ফিফটিন এতিয়া আমি কৰিম বজ্ৰগুণন প্ৰক্ৰিয়া বজ্ৰগুণন প্ৰক্ৰিয়া কৰিম প্ৰথমে ফ'ৰ এক্স দি পেলাই ফিফটিনক মাল্টিপ্লাই কৰি দিওঁ ফ'ৰ এক্স মাল্টিপ্লাই হ'ব ফিফটিন আকৌ এ ইনটো আমি ডি কৰিলোঁ এতিয়া বি ইন্টু চি হ'ব বি কিমান আছে ফাইভ ইণ্টু কৰিবা মাইনাছ এইটৰ লগত ইয়াত চাবা এই ফ'ৰ এক্স আৰু ফিফটিন যি আছে এই ফ'ৰ এক্স আমি এক্সযুক্ত ইয়াত ফ'ৰ এক্সক ৰাখোঁ ফিফটিনক পঠিয়াই দিওঁ ফ'ৰ এক্স ইকুৱেল আমি লিখিব পাৰোঁ ফাইভ ইণ্টু মাইনাছ এইট বাই হৈ যাব ফিফটিন হ'ল এতিয়া আমি এই ফ'ৰকো পঠিয়াই দিম ফ'ৰক পঠিয়ালে হ'ব কি চাবা এক্স ইকুৱেল ফাইভ ইণ্টু মাইনাছ এইট ফিফটিন এই ফ'ৰ কি আছিলে পুৰণত ইয়াত আহিলে কি হ'ব শৰণ শৰণ মানে ক'ত আহিব তলত কিন্তু ফিফটিনৰ লগত হ'ব কি পূৰণ এতিয়া কাটি দিওঁ আমি পাঁচ দি পেলাই তিনিবাৰ যাব চাৰি দি পেলাই দুবাৰ যাব আটক ইয়াত হ'ল এক পাঁচ এক গুণ পাঁচ পাঁচ তিনি গুণ পোন্ধৰ চাৰি দুই গুণ হ'ল আঠ ইয়াত আমি পাম এক্স ইকুৱেল ইয়াত আছে কিমান দুই এক গুণ হ'ল দুই মাইনাছ এটা আছে মাইনাছৰ হ'ব টু বাই ইয়াৰ তলত কিমান আছে তাত তিনি কিন্তু এইটোৱে হ'ল কি মাইনাছ টু বাই থ্ৰী এইটোৱে হ'ল কি ইয়াৰ চলিউচন কুৱেশ্যন নম্বৰ টুৱেলভ দিছে এক্স বাই থ্ৰী মাইনা প্ৰথমে আমি এক্সনকযুক্ত পথটো ৰাখি পেলাই মাইনাছ ছিক্সটিন বাই নাইনক বাওঁফালৰ পৰা সোঁফালে পঠিয়াই দিওঁ ইয়াত হ'ব ইমপ্লাইভেণ্টিন এক্স বাই থ্ৰী ইকুৱেল ইয়াত হ'ব টু মাইনাছ মাইনাছ টু গ'লে কি হ'ব প্লাছৰ ছিক্সটিন বাই কি হৈ যাব নাইন মনত ৰাখিবা এই টুৰ তলত কিমান আছে এটা ওৱান এই ছেভেনটিন এক্স বাই থ্ৰী লিখিলো ইকুৱেল ওৱান আৰু নাইনৰ লহাগো হ'ব এক আৰু নয় পূৰণ কৰি দিয়া ন গুণ হ'ল ন এক দি পেলাই এতিয়া নয় খৰণ কৰা এক একৰ নেওতা কোৱা এক ন গুণ হ'ল ন এই যি ন পালোঁ এই ওপৰৰ দুইৰ লগত পূৰণ কৰি দিবা প্লাছ ন দি পেলাই নগ ন যাব এবাৰ পূৰণ কৰি দিবা এই ওপৰৰ ষোল্লৰ লগত এতিয়া ইয়াত আমি পাওঁ ছেভেনটিন এক্স বাই থ্ৰী ইকুৱেল ন দুই গুণ হ'ল ওঠৰ যোগ ষোল্ল একগুণ হ'ল ষোল্ল তলত কিমান হ'ব ন এতিয়া আমি কৰিম এই ছেভেন্টিন এক্স বাই থ্ৰী ৰাখিম এই দুটাক যোগ কৰি দিওঁ যোগ কৰিলে আমি পাম ষোল্ল আৰু ওঠৰ যোগ কৰি যোগ কৰিলে হয় চৌত্ৰিছ থাৰ্টি ফ'ৰ তলত পাম কিমান নাইন এতিয়া আমি ক্ৰছ মাল্টিপ্লাই কৰিম ছেভেন্টিন এক্স দি পেলাই নাইনটিনক মাল্টিপ্লাই কৰিম ছেভেনটিন এক্স দি পেলাই নাইন নাইনক মাল্টিপ্লাই কৰিম ছৰিন আৰু থ্ৰী দি পেলাই থাৰ্টি ফ'ৰক মাল্টিপ্লাই কৰিম থ্ৰী মাল্টিপ্লাই থাৰ্টি ফ'ৰ এতিয়া এই এক্স ছেভেনটিন এক্সক ৰাখিম নাইনক পঠিয়াই দিওঁ ছেভেনটিন এক্স ইকুৱেল থ্ৰী ইন টু থাৰ্টি ফ'ৰ ঠিক আছে অ'ভাৰ কি হ'ব নাইনটো পুৰণত আছিলে গ'লে কি হ'ব শৰণ এতিয়া এক্সক ৰাখা ছেভেন্টিন কি আছে পুৰণ থ্ৰী ইন টু থাৰ্টি ফ'ৰ ঠিক আছে বাই নাইন ইন টু কি হৈ যাব ইয়াত ছেভেনটিন কি আছিলে পুৰণত ইফালে আহিলে শৰণ কিন্তু নাইনৰ লগত হ'ব কি পুৰণত এতিয়া সহজতে কাটিব পাৰিম তিনি দি পেলাই ন গ'ল তিনিবাৰ তিনি তিনি গ'ল ন থাকিব এক সোতৰ দি পেলাই চৌত্ৰিছক যাব দুবাৰ সোতৰ দুই গুণ চৌত্ৰিছ ইয়াত আমি পাম এক্স ইকুৱেল টু দুই একগুণ হ'ল দুই তলত কিমান আছে এটা তিনি তিনি হে তিনি তিনি এতিয়া হ'ল কি ইয়াৰ চলিউশ্যন ছাত্ৰ ছাত্ৰীসকলৰ যদি ভিডিঅ'টো ভাল লাগে তেন্তে ভিডিঅ'টোত এটা লাইক কৰিবা আৰু যিসকলে নতুনকৈ আহিছে চেনেলক ছাবস্ক্ৰাইব কৰিবা